মাজনী কি বনাইছা? ফুচকা বনাইছোঁ। ফুচকা? অ' বতৰ ডাৱৰীয়া ফুচকা খাবা? কি ভাইটি ফুচকা খাম কৈছে নেকি? ভাইটিয়ে মানে বতৰ ঠাণ্ডা হ'লে ঘৰলৈ আহিলে নাই, জানাই তাৰ কথা, সি ফুচকা খাম কয়। ফুচকা অৰ্ডাৰ পৰা কৈ আছে আবেলি পৰা ফুচকা খাম বুলি। হয় নেকি? ফুচকা বনাইছোঁ, আজি বতৰ ঠাণ্ডা যে খাব মন গৈছে। বাবা আকৌ বেছি ফুচকা নাখায়, খোৱা মই কৈছোঁ আজি খাব লাগিব। তুমিতো খোৱাই, মই খাওঁ। আৰু তুমি ইমান ধুনীয়াকে বনোৱা, একে বনাই আছা এতিয়া ন? আছে, হেৰি হ'ল, এই আলু পিটিকা, আলু পিটিকা আৰু এইখিনি অলপ বনাব আছে বাকী, তাৰপিছতে এইখিনি হেৰি হ'ল, চাটনি চাটনি ৰেডি কৰি লৈছা? এইখিনি ৰেডি হৈ গ'ল। অ' বা, এই পিটিকাটো ভাজিব আছে, বহুত ধুনীয়া ফুলিছে ন, চাম বা। ফুচকা খাই ভাল পোৱা নেকি? ফুচকা খাই ভাল পাওঁ, ভাইটিৰ কাৰণে খাওঁ আৰু। আৰু পিটিকা চাটনি ৰেডি? অ' এতিয়া খোৱাহে কথা ন? আৰু কেইটামান বনালে হয় নেকি? ঠিক আছে, বনোৱা আৰু ন, আমি খাবলৈ ৰেডি হৈ থাকো। ঠিক আছে, চবকে খাবলৈ কৈছোঁ ফুচকা। এয়া মাজনীৰ ফুচকা ৰেডি হৈ গ'ল, ল'ৰা আহিব এতিয়া দৌৰি টুপুককৈ ওচৰতে বহিব ফুচকা খাবলৈ। মোৰ এই ফুচকা বনোৱা ভিডিঅ'টো মোৰ ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে, আপোনালোকে চাই ল'ব কেনেকৈ ষ্টাৰ্টিঙৰ পৰা মানে শেষলৈকে গোটেই ভিডিঅ'টো ধুনীয়াকৈ আপোনালোকে চাব আৰু কমেণ্টত জনাব কেনে হৈছে। ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, দেখিছে মাজনীয়েও কৈছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, আকৌ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আকৌ আহিম। বাই বাই।